मैं जमशेदपुर से आया हूँ और बहुत लंबा जर्नी करके आया, उसके बाद फिर गुवाहाटी से बाइक पिक किया और बहुत मज़ा आ रहा है। अरुणाचल इज़ अ वेरी ब्यूटीफुल स्टेट, पीपल ऑफ अरुणाचल आर ऑसम। और जो मेरा मन में ख्वाहिश था, बहुत साल से मन था कि सेला पास में आना है आना है आना है, बहुत सारे प्रॉब्लम्स आया, लेकिन फाइनली हम लोग यहाँ पे पहुँच गए। गर्म गर्म चाय पिया, बहुत मज़ा आ रहा है। नॉर्थ ईस्ट का आदमी कैसा लगा? बहुत ज़बरदस्त है। नॉर्थ ईस्ट के लोग ऑनेस्ट हैं और ज़्यादा अपफ्रंट होते हैं, ज़्यादा मेहनती होते हैं। और इन जनरल जितने पहाड़ के लोग हैं, इवन हिमाचल साइड के भी, वो लोग क्या रहते हैं कि आप उनको ट्रस्ट कर सकते हैं बहुत आसानी से। और अरुणाचल में ये चीज़ और अच्छा लगा कि बहुत अपनापन है लोगों में, कि मतलब आउट ऑफ द वे। एक जगह क्या हुआ था कि हम लोग बस साइड में खड़े करके रुके हुए थे रात में, तो एक भाई साहब आया, उन्होंने रोका, अपना जेन था उनका या ऑल्टो था, उन्होंने रोक के पूछा कि कोई प्रॉब्लम तो नहीं हो गया, शुड वी हेल्प एंड ऑल। तुम लोगों ने बोला नहीं कोई प्रॉब्लम नहीं है, तो बहुत ही अच्छा अनुभव रहा अरुणाचल में खास करके। तो वी आर रियली थैंकफुल टू पीपल ऑफ अरुणाचल। और अगर आप ट्रैवल से और भी वीडियोस देखना चाहते हैं तो एक्स ट्रैवल मेरे चैनल का नाम है, एक्स ट्रैवल, अगर आप सब्सक्राइब करना चाहते हैं तो कर सकते हैं। ओके और थैंक यू, नाइस टू मीट यू। आपके लिए थैंक यू, बहुत बहुत थैंक यू, বাই বাই চেলা পাছ। অ'কে গাইজ, এতিয়া আমি ওলালোঁ ইয়াৰ পৰা টাৱাঙলৈ আৰু 74 কিলোমিটাৰ আছে। 74 কিলোমিটাৰ অসমত হ'লেতো একো কেছে নাই, এক ঘণ্টাত পাই যায়। ইয়াত আপোনালোকে দেখিছে ৰাস্তাটো বহুত বেয়া থাকে, লাহে লাহে যাব লাগে, মানে ধৰক ৰাস্তা 60% অফ ৰোডিং। অ' আজি ৰাতিপুৱা কি হ'ল, আমি 6:30 ৰাতিপুৱা ভালুকপুঙত পাইছিলোঁ, তাত দুখন হোটেলত সোমাইছিলোঁ ভাত খাবলৈ কাৰণে। অ' ৰাতিপুৱা ভাত ৰেডি নাছিলে, আমাক কৈছিলে এক ঘণ্টামান ৰখিলে বনাই দিম বুলি, আমাৰো টাইম নাছিলে, নেখালোঁ। ৰাস্তাত আহিলোঁ, আকৌ এখন হোটেলত সোমালোঁ, তাতো ভাত নেপালোঁ, মেগী আৰু আণ্ডা খালোঁ। গতিকে সবৰে বহুত ভোক লাগিছে। চেলা পাছত আহি আকৌ কফি খালোঁ, কফি আৰু কেক। কেকটো কি ক'ম, ঠাণ্ডাত মানে ইমানে টান হৈ থাকে, এইটো কেক নে কি ধৰিবই নোৱাৰি খালে। আৰু এতিয়াতো ৰাস্তাত খোৱা নহ'ব, গৈ পেলাই টাৱাঙতে আমি ডাইৰেক্ট ডিনাৰ খামগৈ। বাই বাই, ফির মিলেঙ্গে। এটো সা পুরা এস টার্নিং, ইউ টার্নিং ও নহয়, এটো এস টার্নিং বলি কয়। এটো হই গলো দু নিজে স্ক্রিন টু স্ক্রিন দাস পা ইন্টারনেট পাহরি যাবে মন পাইছো না সা, সম্পূর্ণ এস টার্নিং। জসন্ত বুট বেরে আছে এই সা, জং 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 তো না, জসন্ত বুলে জং তো না। তো আপোনালোকে যিখন দলংখন দেখিছে, এতিয়া আমি সেই দলংখন দি পাৰ কৰিব লাগিব। ৰাস্তাবিলাক এনেকুৱাই, মানে একে জেগাতে ঘূৰি থাকিব লাগে, ঘূৰি থাকিব লাগে, সেইকাৰণে বহুত দেৰি লাগে।
এতিয়া আমি পালো যশবন্ত গড়, মো বাও সাইডে যেটো দেখিছে এটো হয় যশবন্ত গড়। যশবন্ত গড়, যশবন্ত গড় ওয়ার মেমোরিয়াল। যশবন্তগড়ত ঘূৰি অহা দিনা এটা ভিডিঅ' বনাম, এতিয়া টাইম বহুত কম আছে গতিকে এতিয়া নবনাওঁ, ঘূৰি অহা দিনা ইয়াত বনাম। চাইনাবিলাক ইয়ালৈকে আহি গৈছিলে, ধেমালি কথা। আগফালে বেলিটো চাওক, এনেকুৱা লাগিছে যেন আমাৰ একেবাৰে গাড়ীখনৰ ওচৰতে আছে, এনেকুৱা লাগিছে। ইমানে ধুনীয়া লাগিছে নহয় চাই পেলাই, কি ক'ম আৰু, ক'বলৈ একো ভাষা নাই। ইয়াৰ পৰা আকৌ তললৈ নামিবলৈ ষ্টাৰ্ট, তলত গৈ থাকিব লাগিব। ৰাস্তাটো চাওঁ আকৌ, আমি ইয়াৰ পৰা টাৰ্ণ লৈ পেলাই লেফ্ট চাইডে তললৈ নামিব লাগিব। এতিয়া আমি এইটো ৰাস্তা দি গৈ পেলাই তাৰপৰা তললৈ নামিব লাগিব। এইটো ৰাস্তাটো চাওক, ইয়াৰ পৰা গৈ তলত যিটো দেখিছে তাত পাবগৈ লাগিব। এইটো ৰাস্তা হৈ গ'ল ভালুকপুঙৰ পৰা যিটো ৰাস্তা আহিছে, এফালে টাৱাং যায় আৰু এইটো ছাইডে জং ৱাটাৰফল। আপোনালোকে যিখন ৱেলকাম গেট দেখিছে এখনে টাৱাঙৰ মেইন ৱেলকাম গেট হয়। যোৱাকালি কি হ'ল, আমি টাৱাং পাওঁতে 8:30 হৈ গ'ল, বহুত বৰষুণ দি আছিলে, আন্ধাৰ হোৱাৰ কাৰণে ভিডিঅ' নবনালোঁ। সেইকাৰণে আজি আকৌ দিনত আহি পেলাই যিটো জেগাৰ পৰা ভিডিঅ' বনোৱা নাছিলোঁ তাৰ পৰা আকৌ মই আৰম্ভ কৰিছোঁ। ওপৰতে হ'ল এইটো টাৱাং মনেষ্ট্ৰী, এইটো হৈ গ'ল টাৱাং মনেষ্ট্ৰী। আৰু মই যিটো ৰুমত আছোঁ এফালে যাব লাগিব। এইটো গাড়ী পাৰ্কিং কৰিলোঁ এই ৰাস্তাটোৰ পৰা, এতিয়া তললৈ যাব লাগিব যিটো ৰুমত আছোঁ। ইয়াৰ পৰা আৰু অলপ তলত যাব লাগিব, তলত গৈ অকণমান টাৰ্ণ ল'লে আমাৰ ৰুমটো পাই যাম। পাই গ'লো। এইটো এটা ৰাস্তা আছে ইয়াৰ পৰা আহিব পাৰে, আৰু এটা ৰাস্তা আছে এইটো ৰাস্তা। এইফালে পাৰ্কিং নথকাৰ কাৰণে মানে ওপৰত গাড়ী ৰাখি এফালে আহিছোঁ, আৰু এইখন গেটৰ পৰা সোমাব লাগিব।
লওঁ। এইটো পাই গ'লোঁ। এতিয়া মই যিটো ৰুমত আছোঁ ৰুমটো এবাৰ আপোনালোকক দেখাই দিওঁ। এইটো হোম ষ্টে হয়, ইয়াত দুটা ৰুম আছে। এটা ৰুম এই ভাইটিজনে লৈ ৰাখিছে, তাৰ নাম দীপু, ঘৰ লখিমপুৰৰ কদমত। এইটো যিটো প্ৰথম দৰ্জাখন, এইটো ৰুমটো মালিকে নিজে ইউজ কৰে। আৰু এফালে এটা কৰিডৰ এটা আছে, এইটো হয় গ'ল কিটচেন। দুটা ৰুমৰ কাৰণে ইয়াত কিটচেন এটাই হয়। আৰু এফালে গৈ এইটো হৈ গ'ল এটা বেডৰুম। ইয়াত দুখন বিছনা আছে, এখন বিছনাত দুজন হ'বলৈ পাৰে। এতিয়া আপোনালোকক দেখাই দিওঁ, এইটো হৈ গ'ল বাথৰুম। গীৰ্জা লগাই দিছে, গীৰ্জাটো লাগিবই, ঠাণ্ডাটো বহুত, গৰম পানী নহ'লে গা ধুব নোৱাৰিব। আৰু মই আপোনালোকক এবাৰ ওপৰত গৈ দেখাই দিওঁ, ওপৰৰ ভিউটো বহুত ধুনীয়া লাগে। এনেকুৱা দেখে, এইফালে ওপৰত আছে টাৱাং মনেষ্ট্ৰী, আৰু এইফালে আছে গোটেই টাৱাংখনে দেখে ইয়াৰ পৰা। ইয়াত এটা ভিউ পইণ্ট এটা আছে, আপোনালোকক এবাৰ দেখাই দিওঁ। গ্ৰাউণ্ড ফ্ল'ৰ যিটো হয় এইটো মালিক নিজে থাকে, বাকী দুটা ৰুমহে হোম ষ্টেৰ কাৰণে দিয়ে। এফালে আপোনালোকে চাওক, এখনে হৈ গ'ল টাৱাংখন, ইয়াৰ পৰা গোটেই টাৱাংখনে দেখা পায়। আৰু এইটো চাইডে ওপৰলৈ য'ত মই গাড়ী পাৰ্কিং কৰিছিলোঁ সেইটো জেগা আছে, তাৰ ওপৰত আছে টাৱাং মনেষ্ট্ৰী।